চিরসেউজ অভিনেতা নিপন গোস্বামীর মৃত্যুর পিছতেই অসমবাসীর কারণে আহিছে আন এটা দুঃখবর। মৃত্যু হয়েছে আন এগারী জনপ্রিয় শিল্পীর। নমস্কার বন্ধু বান্ধবী, অকল ঋষি এন্ড অভনি চ্যানেলের একটা নতুন ভিডিওলে সকলকে স্বাগতম জানাইছো। অসমৰ খ্যাতনামা চিত্রশিল্পী নীলপবন বৰুৱা আৰু আমাৰ মাজত নাই। আজি বিয়লি 3:15 নীলপবন বৰুৱাই শেষ নিশ্বাস ত্যাগ করে। যোৱা 22 অক্টোবৰৰ পৰা তেখেত চিকিৎসাধীন হৈ আছিল। 1936 চনৰ 1 জুনত যোৰহাটৰ তামুলিচিগাত জন্ম হৈছিল জনপ্ৰিয় চিত্ৰশিল্পী নীলপবন বৰুৱাৰ। নীলপবন বৰুৱাৰ পিতৃক ধনী কবিৰূপে খ্যাত বিনন্দ চন্দ্ৰ বৰুৱা আছিল আৰু তেখেতৰ মাতৃৰ নাম লাবণ্যপ্ৰভা বৰুৱা। বন্ধু বান্ধৱীসকল, আমি আপোনালোকৰ জ্ঞাতাৰ্থে ক'ব বিচাৰোঁ, নীলপবন বৰুৱাৰ পত্নীৰ নাম আছিল জনপ্ৰিয় কণ্ঠশিল্পী প্ৰয়াত দীপালী বৰঠাকুৰ। চিত্ৰশিল্পী নীলপবন বৰুৱাৰ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰি আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। নতুন নতুন খবৰৰ বাবে ঋষি এন্ড অভনি চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিবলৈ কোনেও নাপাহৰে। ধন্যবাদ।